엄마. नमस्कार সকলোকে মাইনাস ব্লগস টিপুল ওয়ানলৈ সকলোকে স্বাগতম জনাইছো আৰু আজি হল সানডে হেইভাবে সানডে বিশেষ এটা ব্লগ লৈ আপোনালোকৰ আগলৈ পুনৰবাৰ আকৌ এবাৰ আহিছো আহা কৰো আপোনালোকে এই ভিডিওটো চাই ভাল পাব আৰু ইয়া হল আজিৰ দেওবৰীয়া বিশেষ বজাৰ আজি দেওবাৰৰ দিনটো গাঁৱলীয়া জুতিৰে এসাজ খাওঁ বুলি সেইভাবে লৈ অনা গ'ল কাৱৈ মাছ মাগুৰ মাছো আনিলোঁ লগতে আৰু এয়া হ'ল কুচিয়া কুচিয়া মাছ কোনে কোনে খাই ভাল পায় বহুত উপকাৰী হয় আমাৰ বাবে খাব আপোনালোকেও আৰু যিহেতু কৈছোঁ গাঁৱলীয়া জুতিৰ এসাজ তেনেহ'লে আজি দেওবাৰৰ বিশেষ বজাৰখনো আপোনালোকক দেখুৱাই দিছোঁ এয়া ভেদাইলতা আৰু মানিমুনি এইখিনি আছে আৰু ইয়াতে আছে ধনিয়া আমাৰ যিটো লোকেল ধনিয়া হয় সেয়া হ'ল একেবাৰে ডাঙৰ ডাঙৰ মুঠি লৈ আনিলোঁ আৰু আলু আলু পিঁয়াজ এয়া আৰু বিলাহী এয়া লোকেল বিলাহী বুলি ক'লে লোকেল বিলাহী লৈ অনা গ'ল অকণমান অকণমান কেঁচা কেঁচাও হয় বেছি পকা পকা নহয় আৰু কেঁচা জলকীয়া জলকীয়া খাই মই বিৰাট ভাল পাওঁ আৰু এয়া হ'ল বেহাৰ শাক আৰু এতিয়া মই ইটো মোনাও দেখাই দিছোঁ এয়া হ'ল কঁঠালৰ মুচি আৰু ইয়াতে সৰু আলু আছে সৰু বেছিও নহয় আৰু এয়া হ'ল মচন্দৰী শাক বিৰাট খাই ভাল পাওঁ সেইবাবে লৈ আহিলোঁ আৰু মচন্দৰী শাক আমাৰ বাবেতো বহুত উপকাৰী হয় আমাৰ পেটো ঠাণ্ডা কৰি ৰাখে সেইকাৰণে আপোনালোকে খাব আৰু এয়া হ'ল লোকেল হাঁহৰ কণী আৰু এয়া হ'ল আৰু এটা লোকেল ধনিয়াৰ টোপোলা বহুত কমতে পাইছিলোঁ সেইকাৰণে লৈ আহিলোঁ আৰু এয়া হ'ল নেমু এইখিনি হ'ল আজিৰ বজাৰখন এতিয়া কুচিয়া মাছখিনি মই ভালদৰে ধুই ল'লোঁ আৰু তাতে মই হালধি আৰু নিমখ দি ভালদৰে সানি ল'লোঁ আৰু কুচিয়া মাছ যিহেতু মাংসত যেনেদৰে বনোৱা হয় তেনেদৰেই বনাম সেইবাবে মই পিঁয়াজ কাটি ল'লোঁ আদা নহৰু পেষ্ট জিৰা জালুক ধনিয়া গৰম মছলাৰ পেষ্টটো কৰি ল'লোঁ আৰু এটা বিলাহী আলু কাটি ল'লোঁ আৰু এতিয়া মই কুচিয়া মাছখিনি তেলত অকণমান ভাজি লৈছোঁ বেছি ভাজি লোৱা নাই নহ'লে কুচিয়া মাছৰ গোন্ধখিনি নোহোৱা হৈ যায় আৰু তাৰপিছত মই সৰিয়হ তেল ব্যৱহাৰ কৰিছোঁ পিঁয়াজ আলু বিলাহী আৰু হালধি নিমখ এনেদৰে দি পেলাই মই ভাজি লৈছোঁ আৰু মই পিঁয়াজখিনি বেছিকৈ ভজা নাই আৰু তাৰপিছত মই ইয়াতে ভাজি থোৱা কুচিয়া মাছখিনি দি দিছোঁ একেবাৰে কমকৈ ভাজিছিলোঁ আকৌ এবাৰ কৈ দিছোঁ কাৰণ কুচিয়া মাছ বেছিকৈ ভাজি দিলে তাৰ গুণাগুণখিনি নোহোৱা হৈ যায় সেইকাৰণে বেছিকৈ ভাজিব নালাগে আৰু তাৰপিছত মই অকণমান জলকীয়া দি দিলোঁ ৰেড চিলি পাউডাৰ দি দিছোঁ ৰেড চিলি পাউডাৰখিনি অকণমান দিওঁতে বেছিকৈ পৰি গ'ল যি নহওক মই এনেও জলকীয়া খাই বেছি ভাল পাওঁ আৰু কুচিয়া মাছ গোটেইখিনি মই বনোৱা নাই কাৰণ কুচিয়া মাছ ঘৰত খোৱা মানুহ বেছি নাই আৰু এয়া আঞ্জা পানী দি দিলোঁ আৰু আঞ্জাখন অকণমান উতলিবলৈ দিলোঁ এতিয়া তাতে অকণমান ধনিয়াও দি দিছিলোঁ কালাৰটো কেনেকুৱা হৈছে একেবাৰে কুচিয়া মাছখিনি আজি ৰেডি হৈ গ'ল পূৰা সম্পূৰ্ণ মাংস বনোৱাৰ পদ্ধতিৰে হয় কুচিয়া মাছ আৰু বহুত সোৱাদ লাগে খালি দেখাত অকণমান ভাল নালাগে বহুতে কুচিয়া মাছ দেখাত খাপৰ দৰে হয় কাৰণে খাবলৈ নিবিচাৰে কিন্তু ইয়াৰ গুণাগুণ বহুত বেছি সেইবাবে খাবলৈ লাগে আপোনালোকেও খাই চাব এয়া ৰেডি হৈ গ'ল আজিৰ কুচিয়া মাছখিনি কেনেকুৱা হৈছে জনাবচোন কালাৰটো এতিয়া মই বনাবলৈ ওলাইছোঁ একেবাৰে গাঁৱলীয়া জুতিৰে নৰসিংহ ভেদাইলতা মানিমুনি আৰু হ'ল কাৱৈ মাছ আৰু মাগুৰ মাছ এইখিনিৰে মই আজি বনাম এখন আঞ্জা সকলোৱে জানে ভেদাইলতা নৰসিংহ মানিমুনিৰ আঞ্জাখন কেনেকুৱা কেনেদৰে বনায় নতুনকৈ একো ৰেচিপি নহয় মাথো মই বনাইছিলোঁ বাবে আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ আৰু যিসকলে নাজানে তেওঁলোকেও
এই ৰেচিপিটো চাই বনাবলৈ পাৰিব। আৰু এতিয়া সৰিয়হ তেল অকণমান দি দি পেলাই মই কাৱৈ মাছখিনি ভাজি ললোঁ। একেই কাৱৈ মাছখিনিও বেছিকৈ ভাজিবলৈ নালাগে, নহ'লে এই কাৱৈ মাছ মাগুৰ মাছৰো যিখিনি গুণাগুণ থাকে সেইখিনি নোহোৱা হৈ যায়। এইখিনিয়ে আৰু কাৱৈ মাছখিনি মোৰ ভজা হৈ গ'ল। এতিয়া মই শুকান জলকীয়া এটা, ইলাইচি, লং আৰু জালুক আৰু গোটা জিৰা অলপ তেলত দি ললোঁ। আৰু তাৰপিছত মই নহৰু আৰু আদা দি লৈছোঁ। নহৰু যদি এনেদৰে এনেকুৱা আঞ্জাত, ভেদাইলতা আঞ্জাত তেলতে ভজা যাবলৈ দিয়া হয় তেতিয়াহ'লে আঞ্জাখনো খোৱাত বহুত ধুনীয়া হয়, আপোনালোকেও দি চাবচোন। আৰু তাৰপিছত মই পিঁয়াজ দি দিছোঁ, দুটা পিঁয়াজ দিছোঁ। আৰু এতিয়া এইখিনি অকণমান ভাজি ল'ম। মই পিঁয়াজখিনি এতিয়া বেছি নাভাজোঁ, ৰঙচুৱা হৈ যাবলৈ নিদিওঁ। আৰু তাৰপিছত মই আলু দি দিলোঁ, সৰু আলু দি দিছোঁ। এতিয়া গোটেইখিনি অকণমান ভাজি লওঁ। তাৰপিছত মই ইয়াতে দি দিছোঁ আদা নহৰু পেষ্ট। আৰু এইখিনি ভাজি লৈছোঁ অলপ সময়। এতিয়া ইয়াতে জিৰা, জালুক, ধনিয়া এইখিনি পেষ্ট আছিলে সেইখিনি মই ইয়াতে দি ল'লোঁ। আৰু তাৰপিছত অকণমান হালধি আৰু সোৱাদ অনুসৰি নিমখ দি দিলোঁ। আৰু এতিয়া এই ভেদাইলতা, মানিমুনি, নৰসিংহৰ পেষ্টখিনিও দি দিছোঁ। ইয়াতে মই ৰস ওলাই দিয়া নাই, গোটেইখিনি একেলগে বটি গোটেইখিনি দি দিছোঁ। এতিয়া অকণমান পানী দি দিছোঁ। ইয়াতে পানী দি পেলাই মই আকৌ এবাৰ ভাজি লৈছোঁ, যাতে ভেদাইলতাখিনি, কেঁচা গোন্ধখিনি, যিখিনি মানিমুনি, ভেদাইলতা, নৰসিংহৰ কেঁচা গোন্ধখিনি আঁতৰি যায়। আৰু তাৰপিছত মই আকৌ এবাৰ বেছিকৈ পানী দি দিলোঁ। দি পেলাই এইখিনি পানী মই উতল অহাৰ পিছত মই মাছখিনি, ভাজি থোৱা মাছখিনি মই তাতে দি দিলোঁ। এয়া ধুনীয়াকৈ উতলি আহিছে। আৰু কাৱৈ মাছখিনিও ডাঙৰ আছিলে। তাৰপিছত মই ইয়াতে কেঁচা জলকীয়া, পকা জলকীয়া অকণমান কাটি দি দিলোঁ আৰু ধনিয়া দি দিছোঁ। এয়া হৈ গ'ল ভেদাইলতা, নৰসিংহ, মানিমুনিৰ আঞ্জাখন। আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব। আৰু যদি আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰি দিবলৈ কিন্তু নাপাহৰিব। আৰু যদি আজিৰ এই ৰেচিপিখিনি ভাল লাগিলে তেনেহ'লে আপোনালোকৰ ফেমিলি ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিব। আৰু যিসকলে আগৰে পৰা মোৰ ভিডিঅ' চাই আছে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাবলৈ আৰম্ভ কৰিছে আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আপোনালোকলৈ এটাই মাথো অনুৰোধ, আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, আৰু লগতে লাইক, শ্বেয়াৰ আৰু কমেণ্টৰ জৰিয়তে জনাব মোৰ ভিডিঅ' চাই আপোনালোকে কেনেকুৱা পালে আৰু আগলৈকে কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাবলৈ বিচাৰিব। আৰু এইখন আজিৰ দেৱৰীয়া বিশেষ থালিখন একেবাৰে গাঁৱলীয়া জুতিৰে সম্পূৰ্ণভাৱে সজাই তুলিলোঁ, কেনেকুৱা দেখিছে আপোনালোকে জনাব। আজিলৈ ধন্যবাদ।